বুঢ়াচাপৰি বন্যপ্ৰাণী অভয়াৰণ্যত অন্ত পৰিল প্ৰথম দিনৰ উচ্ছেদ অভিযান। প্ৰথম দিনটোতে নগাঁও আৰু শোণিতপুৰ জিলা প্ৰশাসনৰ যুটীয়া উদ্যোগত অভয়াৰণ্যৰ বৃহৎ অঞ্চল হল বেদখলমুক্ত। প্ৰথম দিনটোত লংকেটাপু, বেতনী, কমলাগড় সমন্বিতে মুঠ 682 হেক্টৰ ভূমি বেদখলমুক্ত কৰিলে প্ৰশাসনে। আগন্তুক দুটা দিন পৰ্যন্ত বুঢ়াচাপৰি বন্যপ্ৰাণী অভয়াৰণ্যত চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান। সর্বমোট 2000 হেক্টর বনভূমি বেদখলমুক্ত করার পরিকল্পনা প্রশাসনের। উচ্ছেদিত ভূমি পুনরায় বেদখল নহবর বাবে বন বিভাগে হাতত লব বিশেষ কৌশল তথা ব্যবস্থা। বনভূমির ভিতর থাকা সরকারি বিদ্যালয় সমূহ আন বিদ্যালয়ের সঙ্গে একত্রীকরণ নোহালেকে উচ্ছেদের আওতার বাহিরত রখার আশ্বাস শোণিতপুর জেলা উপায়ুক্তর। আজি আমাৰ বুঢ়াচাপৰি এভিকশ্যনৰ প্ৰথম দিন আছিলে। আমি ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি এতিয়া প্ৰায় সমাপ্ত হৈছে আৰু আজি আমাৰ বেছিকেলি লংকেটাপু বুলি যিটো ঠাই আছিলে, খুব ডাঙৰ এৰিয়া এটা, তাতে এভিকশ্যন কৰা হৈছিলে আৰু তাৰ লগতে বেতনী আৰু কমলাগড় বুলি আছে, এই তিনিখন ঠাইতে আমি কৰিছোঁ। আৰু ইয়াতে টোটেল হেক্টৰ হিচাপত যদি আমি কওঁ, এৰিয়া ক্লিয়াৰ কৰা, এভিকশ্যন কৰা, এইটো 683 কনভাৰ্ট কৰিলে এৰাউণ্ড 5130 বিঘা। এইখিনি আজি দিনটোৰ ভিতৰত আমি শেষ কৰিলোঁ। আৰু তাতে যদি আপুনি চাই, বেতনী আৰু কমলাগড়ত প্ৰায় 52 হেক্টৰ হয় আৰু লংকেটাপু খুব যথেষ্ট বিশাল এৰিয়া, তাত 630 হেক্টৰ আজি ক্লিয়াৰ কৰা হৈছে। আমি আৰু দুটা দিন, টোটেল তিনিটা দিনৰ প্লেনিং কৰিছোঁ আৰু দুটা দিন। আমি সামৰি ল'ব বিচাৰিছোঁ, তাত আমাৰ বনভূমি আছে 1400 হেক্টৰ হ'ল বনভূমি আৰু তাত বাদে 491 হেক্টৰ গভমেণ্ট লেণ্ড আছে। সেইখিনি বনভূমিৰ যিখিনি প্ৰক্সিমিটি, একেলগে লাগি থকা, মানে ফৰেষ্ট লেণ্ডৰ লগত লাগি থকা মাটি 491, গতিকে দুইটা যদি চাই তেতিয়া এৰাউণ্ড ইফালে 2000 প্ৰায় 80% নিজাকৈ ওলাই আহিছে। আৰু আজি আনকি আমি যেতিয়া এভিকশ্যন কৰিব গৈছোঁ তেতিয়াও তেওঁলোকে খুব শান্তিপূৰ্ণভাৱে নিজৰ বিলঙ্গিংছখিনি তেওঁলোকে নি আছে। আৰু লগতে আপোনালোকক মই এইটোও জনাব বিচাৰিছোঁ যে এই গোটেই অপাৰেশ্যনটোত, আমাৰ এভিকশ্যন অপাৰেশ্যনটোত আমাৰ মৰিগাঁও আৰু নগাঁও জিলা প্ৰশাসনে সম্পূৰ্ণ সহায় কৰিছে। মই নিজে ছুটিৰ পাৰত, আমি তিনিওজন ডেপুটি কমিশ্যনাৰ তাত আছিলোঁ আৰু আনকি তেওঁলোকে গাড়ী, ট্ৰেক্টৰ বা এনেকুৱা সম্পূৰ্ণ আন আন এইবিলাক লৈ আনিছে। কাৰোবাৰ যদি কিবা অসুবিধা হয় বা ছাৰ্ভিচ প্ৰভাইড কৰিব লাগে তেতিয়া সেইখিনি লৈ যোৱা। তাত পুনৰাই সংস্থাপন হোৱাৰ প্ৰশ্ন নুঠে, কাৰণ আমি যেতিয়া এভিকশ্যন আৰু মষ্টলিটো এইটো ফৰেষ্ট লেণ্ড হয়, ফৰেষ্ট এৰিয়া, ৱাইল্ড লাইফ চেঞ্চুৰী এৰিয়া, এইটো ফাৰ্ষ্ট এডিশ্যন অফ কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী, গতিকে তাত নিশ্চয় ফৰেষ্ট ডিপাৰ্টমেণ্টে ইয়াৰ পিছত ইলেক্ট্ৰিক ফেঞ্চিং বা এনেকুৱা ধৰণৰ আন আন ব্যৱস্থা ল'ব আৰু ফৰেষ্টৰ ব্যৱস্থা আহি দিয়ে। আৰু এটা কথা কৈছোঁ, তাতে কেইবাটাও খুঁটি আছিলে, মহৰ খুঁটি বা গৰু খুঁটি, সেইসমূহৰ ক্ষেত্ৰত কিবা বিশেষ ব্যৱস্থা? আচলতে যদি বনভূমিৰ ভিতৰত পৰিছে তেতিয়াহ'লেতো তেওঁলোকৰ আটাইখিনি মানে এভিকশ্যন হ'ব, তাৰপৰা তেওঁলোকে স্থানান্তৰ কৰিব। বিদ্যালয়সমূহত তাৰপৰা ৰেহাই দিয়া, আমি এটাচ কৰিব লাগিব আন আন, সেইটো অলৰেডি প্ৰপ'জেল পঠিওৱা হৈছে। গতিকে যেতিয়া ইয়াত মানুহ নাথাকিব, জনসমাগম নাথাকিলে ইয়াত পঢ়াশালীখনহে থাকিব কিন্তু পঢ়ুৱৈ নাথাকিব, সেই পঢ়ুৱৈখিনিক আমি বেলেগ ঠাইত শ্বিফ্ট কৰাৰ কাৰণে, এমালগেমেশ্যনৰ কাৰণে আমি প্ৰচেছ ইতিমধ্যে কাইলৈ আমাৰ কিছুমান এই আছে, লাঠিমাৰী, শিয়ালি, তাৰপৰা গণেশটাপু, এনেকুৱা কিছুমান ঠাই আছে। কাইলৈও চাৰি ৰাস্তামান, তিনিটা দিনৰ ভিতৰত নহয়, সেই তেনেকুৱা কথা নাই। আচলতে আমি আপোনালোকৰ কাৰণে ইয়াতে মিডিয়া মেনেজমেণ্ট চলে, আজি যেনেকৈ আপোনালোকে এতিয়া ৰৈ আছে, মই আপোনালোকক এতিয়া লাষ্ট ব্ৰিফিংটো দিছোঁ, তেতিয়া আমাৰ কামখিনি কৰোঁতে সুবিধা হয়। কাৰণ যেতিয়া আমি ইলেকশ্যনৰ সময়তো যেনেকৈ এটা মিডিয়া মেনেজমেণ্ট কৰিছোঁ, আপোনালোকে এনি ইনফৰ্মেশ্যন সেইটো আচলতে কামত, প্ৰক্ৰিয়াত বাধা কিছু পৰিমাণে বাধা আহি পৰে, গতিকে আমি বিচৰা নাই তেনেকুৱা অৱস্থাত গৈ, তাতকৈ আমাৰ যিখিনি চৰকাৰী কাম কৰিবলগীয়া থাকে সেইখিনি কৰিবলৈ দিয়ক, আমি আপোনালোকক সময়ে সময়ে ইনফৰ্মেশ্যনটো, আৰু আমাৰ জিলা তথ্য বিষয়া, জনসংযোগ বিষয়াক আমি ইয়াতে, তেওঁ এই তিনিদিনৰ কাৰণে ইয়াতে অফিচ কৰি থৈছোঁ, এনি ইনফৰ্মেশ্যন আপোনালোকে ইয়াতে কালেক্ট কৰিব।